নমস্কার প্রিয় দর্শক সকলকে স্বাগতম জানাইছো আমার এই বিশেষ অনুষ্ঠান দি প্রাইমসর বিশেষ অনুষ্ঠান গণতন্ত্র উৎসব আপনার অংশীদারিত্ব লই আপনার অংশীদারিত্ব যিমানেই বাড়িব গণতন্ত্র এই উৎসব সিমানেই সফল হব ভোট দিবলৈ আহক উলাই আহক চারিটা সমষ্টিত গুৱাহাটীকে ধরি আন তিনটা সমষ্টিত অহা সাত মে তারিখে ভোটার মতদান ভোটগ্রহণ আরম্ভ হব সেই ভোটগ্রহণলে উলাই আহক আর আন চারি পাঁচজনক ওসর সুবুরিয়াক নিজের পরিয়ালের সদস্যসকলক উৎসাহিত করক যাতে সকলো দলে বলে আহি মতদান সাব্যস্ত করে গণতান্ত্রিক অধিকার সাংবিধানিক অধিকার সাব্যস্ত করে যদি সোনকালে রাতেপাই উলাই আহে তেতিয়া লাইনও কম থাকিব ভিড়ও কম থাকিব অতি সহজে মতদান সাব্যস্ত করিব লাগিব করিব পারিব আজিকালি ফেসবুকের যুগ এক্সর যুগ অন্যান্য সামাজিক মাধ্যমের যুগ নিজের সাংবিধানিক অধিকার সাব্যস্ত করে আঙুলিত চিয়াহির দাগ লগাই আপনি সেই চিয়াহির দাগর ফটো এখন ফেসবুকতো আপলোড করব আর সমগ্র বিশ্বক আমার আপনার সঙ্গে সংযুক্ত হয়ে থাকা বন্ধু বান্ধবক জানাব পারিব আপনি গণতান্ত্রিক অধিকার সাব্যস্ত করলে বলে আর আপনার উৎসাহিত হয়ে অনুপ্রাণিত হয়ে আরো লোক ওলাই আসব সেই ধরনের আমি আমার গণতন্ত্রক শক্তিশালী করব লাগবে বাকবিতা আপনার ওসলে গেছো প্রার্থীর প্রসঙ্গ কিছু ওলাই আছে বা ইলেকট্রেল রিফর্মসর প্রসঙ্গ উল্লেখ করা হয়েছে আমার যে নির্বাচনী প্রক্রিয়া নো ডাউট ব্যয়বহুল প্রক্রিয়া নামত 96 লাখ কিন্তু কিমান টকা কিমান হাজার কোটি টকা খরচ হয় আমার সপনৰ গোচর কি কব আপনি যুব প্রজন্মর প্রতিনিধি হিসাবে এটা কথা মই কবলে বিচাৰিম এখিনিতে যোনটো আমার ডেমোক্রেটিক প্রসেসটো ভারতবর্ষর নিচিনা এখন দেশের কারণে এটা একটা ইভলভিং প্রসেস সদায় আমি যিমান দেশখন আগবাঢ়ি যায় সিমান প্রসেসটো আগবাঢ়ে তাতে এটা কথা কিন্তু কবলগিয়া হয় যে এই যোনটো গোটেই ওভার এক্সপেন্স করে পেলায় হেলিকপ্টার দি পেলায় ক্যাম্পেইন করা ডাঙর ডাঙর র্যালি উলিওয়া এটা যোনটো ওভার প্রাইজ ক্যাম্পেইনিংৰ যোনটো এটা ট্রেন্ড আরম্ভ করেছে দিস ইজ টু এট্রাক্ট দ্য ভোটার্স কিন্তু এইটাই আলটিমেটলি যোনটো মানে ভোটারও পয়সাকে ধর একটা এক্সপেন্সিভ ওয়ে স্পেন্ড করে পেলায় গোটেই কামখিনি আরম্ভ করেছে এইটো এই ট্রেন্ডটো সোশ্যাল মিডিয়াতো দেখা পোৱা যায় যেটা আপনার এই মিম কন্টেন্ট কনজামশন বলে কয় মিম কন্টেন্ট কনজামশন দি পেলায় ভোটার্স এট্রাক্ট করে এডভার্টাইজমেন্ট দি পেলায় করে আছে ডিফারেন্ট সোশ্যাল মিডিয়া প্ল্যাটফর্মসত টার্গেট অডিয়েন্স লৈ প্লে করে আছে যোনবোৰ এটা পয়েন্টলৈকে ঠিক আছে কিন্তু যেতিয়া সেই পয়েন্টটোত এটা এথিক্যাল লাইন ক্রস হৈ যায় তেতিয়া কিন্তু এখন ডেমোক্রেটিক কান্ট্রির ফেব্রিকটো নষ্ট হয় বলে মই ভাবো প্রথম কথা দ্বিতীয় কথা যেতিয়া আমি ভোটার পার্টিসিপেশনের কথা কো এজন মানুহে মই ভাবো মই এটা কথা কম যেহেতু মই রাজস্থানত এটা বস্তু মন করেছো লো ইনকাম গ্রুপ কথা মই কম লো ইনকাম গ্রুপটো অসমত যোনটো মই দেখিছো আর লো ইনকাম গ্রুপ মই যোনটো রাজস্থানত দেখিছো ভোটার অ্যাওয়ারনেসত বহুত পার্থক্য আছে এওঁলোকে ভোটিং দিবলে যোৱাৰ কথাটো বহুত ক্ষেত্রত গুরুত্বই নিদিয়ে কিন্তু আপুনি এটা অসমত যাওক যোনটো লো ইনকাম গ্রুপ বর্তমান আজিৰ দিনত আজি সন্ধ্যা গপলে আপুনি চাবই তেওঁলোকে কিন্তু এটলিষ্ট জানে যে তেওঁলোকে কালি গপলে ভোটটো দিব লাগিব নহয় সেই প্রশ্নটো এই মুহূর্তত প্রাসঙ্গিক প্রশ্ন সেইটোৱেই লো ইনকাম গ্রুপৰ সেই লোকসকলে ভোট মতদান সাব্যস্ত করে গণতন্ত্রক শক্তিশালী করবলৈ নে নিজের যে অবস্থিতি সেই অবস্থিতিক জাহির করবলৈ নহয় বা সরকারি সুবিধা সমূহ আপনি আপনি যোনজন মানুহে দিনটোত এমুঠি ভাতৰ কারণে তেওঁ স্ট্রাগল করব লাগে তেওঁ আপনার ইন্ডিয়ান ফরেন পলিসি বা ন্যাশনাল ইন্টারেস্টের কথা তেওঁ নেজানে তেওঁ ইমানখিনি জানিব যে সেই ক্যান্ডিডেটজনে সেই মানুহজনৰ কাৰণে কিমানখিনি বস্তু আনি আছে ইয়াতে ইলেকশন এথিক্সৰ কথা আহি পৰে যোনটো বেনিফিচিয়াৰী গ্রুপ বুলি আমি কওঁ সেই বেনিফিচিয়াৰী গ্রুপৰ বিভিন্ন ধৰণৰ স্কিমছ দি পেলাই যেতিয়া এট্ৰেক্ট কৰে ক্যান্ডিডেটে তেতিয়া তেওঁলোকে গৈ পেলাই অকল সেই ইণ্ডিভিজুৱেল ইণ্টাৰেষ্টৰ কাৰণে ভোটটো দি আহে কিন্তু ইণ্ডিভিজুৱেল ইণ্টাৰেষ্ট আৰু নেশ্যনেল ইণ্টাৰেষ্ট দুটা বিৰাট বেলেগ বস্তু কিন্তু ইয়াত আমি সেই ভোটার কিজনকো দুখ দি পেলাই এই কারণে লাভ নাই মই এটা খুব সৰু এক্সাম্পল দিম এক্টিভ পলিসি এক্টিভ পলিসির কথা বর্তমান নর্থ ইষ্টক সন্মুখত রাখি পেলায় বহুত ডাঙর ডাঙর প্রোগ্রাম তেওঁলোকে হাতত লওয়া বলে কৈছে ন্যাশনেল লেভেলত কিন্তু সেই এক্টিভ পলিসিয়ে অসমৰ কোনবা এখন গাঁৱৰ কেইখন ঘৰৰ সেই মানুহজনে বাৰু জানেনে কি হয় বা সেই এক্টিভ পলিসিয়ে তেওঁলোকক কেনেকে কি সুবিধা দিব তেওঁলোকে সেইখিনি জানেনে এই ইয়াৰ মাজৰ যোনটো এজন পলিসি মেকাৰ আৰু পলিসিৰ যোনজন বেনিফিচিয়াৰী ইয়াৰ মাজত যোনটো গেপ এই গেপটোৱে কিন্তু আমাৰ ডেমোক্ৰেসিক ইভলভ সেই ব্যক্তিজনে শেষৰজন ব্যক্তিয়ে সেই ব্যক্তিজনে যিজন ব্যক্তিৰ কথা আপুনি উল্লেখ কৰিলে সেই ব্যক্তিজনে এক্টিভ পলিসিৰ কথা জনাৰ প্ৰয়োজনীয়তা বা কিমান এইটো প্ৰাসংগিক কিন্তু বিশেষকৈ শাসক দল বিজেপিৰ ক্ষেত্ৰত মই পুনৰ আপোনাৰ ওচৰলৈ আহিম শাসক দল বিজেপিৰ ক্ষেত্ৰত পৰিলক্ষিত হৈছে তেওঁলোকে ইয়াত এক ধাৰণাৰ সৃষ্টি কৰাত সফল হৈছে সেই ধাৰণাটো হৈছে
শদিয়াৰ এজন কৃষককেও গৰ্বিত হয় বা তেওঁ উপলব্ধি কৰে, গৰ্ব অনুভৱ কৰে যেতিয়া ভাৰতবৰ্ষই বিশ্বৰ বুকুত নিজকে প্ৰতিষ্ঠা কৰে জি টুৱেণ্টিৰ যোগেদিয়ে বা পাকিস্তানক আক্ৰমণ কৰিয়ে। যদিও বা তেওঁৰ জীৱন ধাৰণৰ যি শৈলীত কোনো পৰিৱৰ্তন অহা নাই বা তেওঁৰ ক্ৰয় ক্ষমতা বৃদ্ধি হোৱা নাই, তৎসত্ত্বেও কিন্তু তেওঁ গৰ্ব অনুভৱ কৰিছে সেই ধৰণে ভাৰতবৰ্ষ বিশ্বৰ বুকুত শক্তিশালী হৈছে। লাচিত বৰফুকনৰ যোনটো ফেষ্টিভেল আমি দিল্লীত কৰি গলো, দিল্লীৰ প্ৰত্যেকখন মেট্ৰ'ত আপোনাৰ লাচিত বৰফুকনৰ ফটো দি দিছিলে। সেয়া দি পেলাই অসমৰ সেই মানুহজনৰ কিন্তু একো চেঞ্জ হোৱা নাই, কিন্তু তেওঁলোকে সেই যোনটো ইনক্লুচিভিটিৰ কথাটো আহে, দুটা বস্তু আছে, এটা ইনক্লুচিভিটি আৰু এটা ইণ্টিগ্ৰেশ্যন। নৰ্থ ইষ্ট বা অসম ইমান বছৰে মেইনলাইন ইণ্ডিয়াৰ পৰা যোনটো ডিছইণ্টিগ্ৰেশ্যন তেওঁলোকে ফেচ কৰি আছিলে, যোনটো ষ্টেপ মাডাৰলি ট্ৰিটমেণ্ট বুলি আমি কওঁ, সেইটো যেতিয়া আমি লাচিত বৰফুকনক দিল্লীত লৈ আনিলো, তেতিয়া অসমৰ সেই মানুহজনেও ভাবিলে যে ঠিক আছে, দিল্লী দূৰ নেহি, এটা সিহঁতে কেম্পেইন চলাইছে। হয়, সেই আপোনাক মই এৰিব লাগিব, যথেষ্ট প্ৰাসংগিক আৰু সেই ধৰণে ভোটাৰসকলক আকৰ্ষিত কৰিব পৰা যায়। বিভিন্ন ৰাজনৈতিক দলে সেইধৰণে আকৰ্ষিত কৰে, কাৰণ এইটো নিৰ্বাচনত আমি এজন প্ৰধানমন্ত্ৰী নিৰ্বাচিত কৰিম, এজন বিদেশ মন্ত্ৰী নিৰ্বাচিত কৰিম, এজন প্ৰতিৰক্ষা মন্ত্ৰী নিৰ্বাচিত কৰিম, যিকেইজনৰ দায়িত্ব হ'ব বিশ্বৰ বুকুত ভাৰতবৰ্ষক শক্তিশালী ৰূপত উপস্থাপন কৰে, আৰু সমান্তৰালকৈ আমি কিন্তু এক বিৰোধীকো নিৰ্বাচিত কৰিম যি বিৰোধীয়ে গণতন্ত্ৰক শক্তিশালী কৰিব, শাসক দলক প্ৰতিটো মুহূৰ্তত সমালোচনা কৰি থাকিব যাতে শাসক দলে কোনো মুহূৰ্ততে ভুল দিশে অগ্ৰসৰ নহয়। মই ৰাকেশ আপোনাৰ ওচৰলৈ যাম, পুনৰ আপোনাৰ ওচৰলৈ গৈছোঁ। আপুনি অসমৰ বিভিন্ন স্থান ঘূৰিছে, ৰাইজৰ মাজত সজাগতাৰ সৃষ্টি কৰিবলৈ চেষ্টা কৰিছে, আপোনাৰ মন্তব্য জানিম। বিশেষকৈ এছাম লোকে দলে বলে গণতন্ত্ৰক শক্তিশালী কৰিবলৈ মতদান সাব্যস্ত কৰে, গ্ৰাম্য অঞ্চলৰ এছাম লোকে, চহৰৰ অঞ্চলৰ লোকসকলে বেডৰুমত বহি লেকচাৰ মাৰে, প্ৰধানমন্ত্ৰীক সমালোচনা কৰিব, বিৰোধী দলৰ প্ৰতি সমালোচনা কৰিব, কিন্তু তেওঁৰ যি মতদান বা ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ ওলাই নাহে। গতিকে কি কৰিব পৰা যায় আৰু কি কৰিব পৰা যায়? একচুৱেলি এইটো খুব এটা ধুনীয়া টপিক হয় যে গাঁৱৰ মানুহবোৰে ভোট দিয়ে, ভোট দিয়াৰ মই ৰিজনবোৰ এনেকুৱা পাইছো যে তেওঁলোক এক্সপেক্ট কৰে কি তেওঁলোকৰ যিজন প্ৰতিনিধি হ'ব তেওঁলোকৰ হকে বা তেওঁলোকৰ হৈ মাত মাতিব। চ' এইটো অপজিট ডাইৰেকশ্যনত যেতিয়া আমি মানে মেট্ৰ' চিটিৰ ফালে চাওঁ তেতিয়া তেওঁলোকৰ কি মানে এক্সপেকটেশ্যনটো নাইকিয়া হৈ যায় যে আমাৰ গভৰ্ণমেণ্টৰ লগত একো আমাৰ মানে দৰকাৰ নপৰে। ত' মই এতিয়া চাই আছো যে মানে গোটেইখিনি ছিষ্টেম কি হৈ আছে, যিবোৰ হাইলি এডুকেটেড মানুহ হয় যেনেকুৱা আপুনি মাত্ৰ ক'লে যে এ চি ৰুমৰ ভিতৰত থাকি কিনে তেওঁলোকে সেইটো কৰে, 100% সেইটো কৰে। আৰু মই ছাৰৰ কথাটো এটা কথা মই ছাৰক ক'ব বিচাৰি আছো যে ছাৰ মানে কি হয় ছাৰ, এক্সকিউজ আমি মানুহে মানে বহুত দিব বিচাৰো। মই এজন ডিফাৰেণ্টলি এবল পাৰ্চন হয় আৰু মই খুব লাকি হয় কি ই চি আইয়ে মোক ছিলেক্ট কৰিছে যে ষ্টেট আইকন হিচাপে। চ' মই ভাবো যেতিয়ালৈকে মই নিজে চেঞ্জ নহয়, মোৰ ভিতৰত মানে সেই মানে নাহে যে ফিলটো নাহে যে মই এইটো কৰিব লাগিব, তেতিয়ালৈকে মই ভাবো ই চি আই নহয় এইটো ভগৱান আহিও এইটো চেঞ্জ কৰিব নোৱাৰিব। চ' ফাৰ্ষ্ট অফ অল যে মানুহ এজন মানে ভোট দিবৰ কাৰণে তেওঁৰ সেই বেচিক নলেজখিনি থাকিব লাগিব যে ভাই মই ভোটটো দিমটো কিহৰ কাৰণে দিম। ত' বহুত মানুহে কি হয় না জানি বুজিও না মোৰ দৰকাৰ নাই, ৰ'দত লাইনত লাগি মই মানে কি দৰকাৰ পৰিছে, সেইটো মই হলিডেত পাৰ কৰিম। চ' প্ৰব্লেম ইয়াত হৈ আছে কি ডেটছ ৱাই কি হৈছে না, আপোনাৰ ভাল এজন কেণ্ডিডেট বা ভাল এজন প্ৰাৰ্থী ক'ৰবাত নক'ৰবাত মিচিং হৈ গৈ আছে। এতিয়া ছাৰে যেনেকুৱা ক'লে যে এইটো হাজাৰ বছৰ লাগিব সেইটো ৰেভলিউশ্যন আনিবৰ কাৰণে, যে আমাৰ ডেম'ক্ৰেটিক সেই ছিষ্টেমটো আনিবৰ কাৰণে, সেইটো মই ভাবো যে যেতিয়া আমি মানে এইবোৰ কথা যেতিয়ালৈকে এৱেৰনেছ নহ'ব তাৰ তেতিয়ালৈকে এইটো ছিষ্টেম এইটো চলি থাকিব। আৰু মই ভাবো যে আপোনাৰ মানুহে ইচ্ছা কৰিলে সব কৰিব পাৰে, চ' নিজৰ সেইটো ৰাইটছৰ কাৰণেও মানুহবোৰ এৱেৰ হ'ব লাগে। আৰু তাৰ লগে লগে আৰু এটা কথা কম যে যিহেতু মই 5 বছৰ ধৰি চি অ' অফিচৰ লগত মই কানেক্টেড হৈ আছো, ত' আমাৰ তেনেকুৱা প্ৰত্যেক টাইমে ইনিচিয়েটিভ লোৱা হয়, যেনেকুৱা নট অনলি কি 25 তাৰিখে আমাৰ ভোটাৰ্ছ ডে আছে তাতে আমি কৰি হেক কৰি দিওঁ, স্পেচিয়েলি মই তাৰ লগত মানে উথল পুথলভাৱে জড়িত হৈ আছো। আমাৰ তেনেকুৱা ধৰক স্কুলৰ ষ্টাডি এতিয়া আমি নতুনকৈ ইনিচিয়েটিভ লোৱা হৈছে ই চি আৰ ফালৰ পৰা যাতে আমি মানে ক্লাছৰ পৰাই সেই এডুকেশ্যনটো আমি দিয়া ষ্টাৰ্ট কৰোঁ যাতে এনেকুৱা এনেকুৱা হয় আমাৰ যে আমাৰ ভোটিংটো কি কিমান ইম্পৰ্টেঞ্চ হয়। চ' সেইবোৰ আমি কাম চলি আছে আৰু মই সবকে ৰিকুৱেষ্ট কৰিম যে মানে ভোটাধিকাৰ হৈছে নিজৰ মানে ডেম'ক্ৰেটিক ৰাইটছ হয় আৰু ইটছ ডাজেণ্ট মিন কি আপোনাৰ ধৰক এজন কেণ্ডিডেট তেওঁ টকা হওক ঘটি যাব টকা বনাই দিব সেইটো ভাবি যদি মই ভোটটো নিদিওঁ তেতিয়াহ'লে মই ভাবোঁ এইটো মানে খুব বেয়া এটা ছাইন হ'ব গণতান্ত্ৰিক দেশৰ কাৰণে। আৰু এই গোটেই মেছেজবোৰ যাৰ যি প্ৰব্লেম আছে
শেহতীয়াভাৱে মই এইটো কৈছো, যাৰে যি প্ৰব্লেম আছে তাৰ কাৰণে ECIয়ে আৰু এটা পাৰ্ট দি ৰাখিছে 9টা বুলি। তো যেতিয়া আপোনাৰ ধৰক কোনো কেণ্ডিডেট পচন্দ হোৱা নাই, ভাল লগা নাই, তেতিয়া আপুনি 9টাত ক্লিক কৰিব পাৰে আৰু তেতিয়া আপোনাৰ কি হ'ব, মনিটৰিং হৈ থাকিব যে ভাই 9টাত ইমান কেলে মানুহে মানে ভোট কৰিছে। তো দেটছ মিনছ ক'ৰবাত নহয় ক'ৰবাত ফল্টি হৈ আছে। এতিয়া ধৰক নৰ্মেল মানুহ এজনে ECIৰ লগত কানেক্ট কৰিব নোৱাৰিব। হয় হয় হয়, আপুনি আপুনি বৰ প্ৰসংগিক কথা কৈছে। মই কেৱল মই ৰিকুৱেষ্ট কৰিম, হয় কক কক শেষ কৰক যে এটলিষ্ট ভোটটো দিয়ক না, যে আপোনাৰ মানে কেণ্ডিডেট পচন্দ হোৱা নাই, ঠিক আছে, এইটো ঠিক আছে, তাতে আপোনাৰ অপশ্যন আছে, 9টা বুলি অপশ্যন আছে। এতিয়া যদি আপুনি সেই এটা দিনক যদি সেই সুবিধা লৈ লয়, আজি মই হলিডে হিচাপত বাহিৰত গুচি যাম, চ' তেনেকুৱা হলেতো আই থিংক আপোনাৰ মানে কোনো বস্তুই আপোনাৰ ঠিক নহ'ব, গণতন্ত্ৰ শক্তিশালী নহ'ব। হয় হয়, ৰাকেশ, আমাৰো দায়বদ্ধতা আছে, শক্তি হলে কৰক। হয় হয়, আপুনি আপুনি ডিফাৰেণ্টলি এবল বুলি ক'লেই আপোনাৰ দুৰ্ঘটনাত এটা ভৰি কাটি গৈছিলে আৰু আপোনাৰ এম্পিচুৱেটেড লেগ, কৃত্ৰিম ভৰি, আৰু কৃত্ৰিম ভৰিৰে আপুনি পেৰাচাইক্লিষ্ট, বিশ্বত সুনাম অৰ্জন কৰিছে আৰু সেইকাৰণেই নিৰ্বাচন আয়োগে আপোনাক চিনাক্ত কৰিছে ষ্টেট আইকন হিচাপে। মই ডেকা বাইদেউ আপোনাৰ ওচৰলৈ যাওঁ। এই যি উপলব্ধিটো আমাৰ মাজলৈ আহিবলৈ যে ভোট আমি দিব লাগে, কাকো যদি ভাল পোৱা নাই, 9টা আমাৰ হাতত আছে, নান অফ দি এবভ নহয় জানো, সেই 9টাত আমি টিপিব পাৰোঁ আৰু 9টাত যদি আমি টিপোঁ, এটা পৰিসংখ্যাই নিৰ্বাচন আয়োগে পাব আৰু সেই পৰিসংখ্যা লাভ কৰিলে তেওঁলোকে নিজকে নিজৰ যি সংস্কাৰ আনিব পাৰিব এই দিশত। সেই কাৰকবোৰ কেনে কি বুলি ভাবে যে মোৰ মনলৈ উপলব্ধি আহক, মই ভোট দিওঁ, মতদান সাব্যস্ত কৰোঁ, কাৰকৰ প্ৰয়োজন হ'ব কি বুলি ভাবে? এতিয়া ধৰক এই যেতিয়া 9টাত মাৰিব তেতিয়া তেওঁলোকে উপলব্ধি কৰিব যে ইমানকেইজন প্ৰতিনিধি দিয়াৰ পিছতো কোনো এজন প্ৰতিনিধিয়েই বিবেচিত নহ'ল। সেই কথাটো যেতিয়া চাব যে হয় এইখিনি মানুহৰ মাজৰ পৰা কোনো এজন মানে প্ৰতিনিধি বিচাৰযোগ্য হোৱা নাই, গতিকে 9টাউটত মাৰিছে, তেতিয়াও এটা তেওঁলোকৰ উপলব্ধি হ'ব। এতিয়া আমি দেখিছোঁ আমাৰ ইয়াৰ পৰা, মই যিহেতু গুৱাহাটীত থাকোঁ, গুৱাহাটীৰ পৰা দেখিছোঁ যিখিনি মানুহ গাঁৱত আছে, চৰ অঞ্চলত আছে, তেওঁলোকে ইমান মানে ভোট দান কৰিবই, তেওঁলোকে যাবই, কাৰণ তেওঁলোকে চৰকাৰৰ পৰা কিছুমান সুবিধা পাই আছে। আজি আপুনি চাব, কথাটো শুনিবলৈ হাঁহিও উঠে, প্ৰত্যেক ঘৰ মানুহত কাম কৰা মানুহ আছে, কিন্তু কাম কৰা মানুহবোৰ আজি নাই, চব ভোট দিবলৈ গৈছে। ভোট দিবলৈ গৈছে কি কাৰণে? তেওঁলোকে যিখিনি আমাৰ সুবিধা আছে সেই সুবিধাখিনি পাব, আৰু তেওঁলোকে ভাবে যে ভোট নিদিলে আমি ধৰক চৰকাৰী যিটো বাস ঘৰ সেইটোকে নাপাব, বা ৰেচনৰ সুবিধা নাপাব, চৰকাৰৰ যিখিনি সুযোগ সুবিধাখিনি নাপাব। সেইকাৰণে তেওঁলোকে মানে একদম নাই, ভোট দিবই লাগিব। কিন্তু বাইদেউ, এই বিভিন্ন ৰাজনৈতিক দলৰ প্ৰতিনিধিবোৰে তেওঁলোকৰ ওচৰলৈ গৈ তেনেকৈ ভীতিগ্ৰস্ত কৰে আৰু নিদিলে তেওঁলোকক ধৰিব, যে তেওঁলোকৰ যিজন প্ৰতিনিধি আছে তেওঁলোকে ধৰিব, তুমি ভোট দিয়া নাই, গতিকে তুমি এইটো সুবিধাৰ পৰা বঞ্চিত হ'বা। এই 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 কথা কিছুমানে তেওঁলোকক মানে বহুত হেৰি কৰিছে, আৰু তেওঁলোকে মানে পইচা নহ'লেও কিবা কৰি হ'লেও ভোট দিবলৈ যাবই, বহুদিন আগৰ পৰাই তেওঁলোকৰ এইটো প্লেন। গতিকে এই এনেকুৱা কিছুমান মানে আহিছে, আৰু ধৰক মন পচন্দৰ নহ'লে মই ভাবোঁ যে তেওঁলোকে ভোটাধিকাৰটো সাব্যস্ত কৰক। এই আপুনি যিটো কৈছে যে 9টাত মাৰি দিয়ক, তেতিয়াও গম পাব যে হয় সঁচাই ইমানকেইজন প্ৰতিনিধিৰ মাজত এজনো মানে যোগ্য ব্যক্তি বুলি তেওঁ বিবেচিত কৰা নাই, বিবেচিত নহ'ল। আৰু 9টাত যদি এটা বিশেষ পৰিসংখ্যাত ভোট পৰে, তেতিয়া বিশেষ পৰিসংখ্যাত ভোট পৰে, মই পাহৰিছোঁ 50%তকৈ অধিক চাগৈ, তেতিয়া সেই সমষ্টিটোত পুনৰ নিৰ্বাচন অনুষ্ঠিত কৰিব লাগে, সেয়া নিয়ম। গতিকে সেই ধৰণৰ অধিকাৰো আমাক নিৰ্বাচন আয়োগে দিছে, বা যি এখন আমাৰ জনপ্ৰতিনিধি আইন, সেই আইনখন সংশোধনী কৰি সেই ধৰণৰ সুযোগবোৰ, সেই ধৰণৰ অধিকাৰবোৰ ৰাইজক দিয়া হৈছে। মই এটা বিৰতি ল'ব লাগিব, বিৰতিৰ পিছত ৰাজীৱ বৰুৱা আৰু দয়ানন্দ পাঠক ডাঙৰীয়াৰ ওচৰলৈ যাম। বিষয়টো হৈছে এই গুৱাহাটী সমষ্টিৰে যদি মই কথা কওঁ, গুৱাহাটী সমষ্টিয়ে এসময় নিৰ্বাচন কৰিছিল ৰোহিণী চৌধুৰীক, এসময় নিৰ্বাচন কৰিছিল হেম বৰুৱাক, মঙলদৈয়ে দুবাৰকৈ হেম বৰুৱাক নিৰ্বাচিত কৰিছে, দীনেশ গোস্বামীক গুৱাহাটীৰ পৰা প্ৰতিনিধিত্ব কৰিছিলে সদনৰ মজিয়াত, আৰু তেওঁলোকে যিবোৰ বিষয় উপস্থাপন কৰিছিলে ইংৰাজী ভাষাত, বা হেম বৰুৱাৰ কথাকে কৈছোঁ, নেহেৰুৱে নেহেৰু ভীতিগ্ৰস্ত হৈছিল, তেওঁ ভয় খাইছিল হেম বৰুৱাৰ ভাষণত। এনে এজন সাংসদ আজিৰ তাৰিখত আমি পামনে? ৰাজনৈতিক দলবোৰে তেনেধৰণৰ সাংসদক, তেনেধৰণৰ প্ৰাৰ্থী আগবঢ়াই দিয়েনে? এইটো কিন্তু প্ৰাসংগিক প্ৰশ্ন। শেষৰটো খণ্ডত এই প্ৰশ্নটোৰ উত্তৰ বিচাৰিম সকলোৰে পৰা সংক্ষেপত, কাৰণ মোৰ সময় বহুত কম। এটা বিৰতি ল'ম, শীঘ্ৰে ঘূৰি আহিম।